নমস্কাৰ ট্ৰেণ্ডি বুলছ অন দালাল ষ্টেট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'ত মই এখন পোৰ্টফলিঅ ৰিভিউ কৰিবলৈ ওলাইছোঁ। ইনভেষ্টৰজনে জনোৱা মতে তেখেতে বহুত বছৰৰ পৰা মিউচুৱেল ফাণ্ডত পইচা জমা কৰি আছে আৰু তেখেতে মিউচুৱেল ফাণ্ডৰ পৰা এটা ভাল প্ৰফিটো জেনেৰেট কৰিছে। যোৱা কোভিডৰ পিছত তেখেতে ষ্টক মাৰ্কেটত ডাইৰেক্ট ইনভেষ্ট কৰিবলৈ যত্ন কৰি আছে। তেখেতে নলেজ আহৰণ কৰি আছে আৰু এতিয়া তেখেতে ষ্টক মাৰ্কেটত ডাইৰেক্ট ইনভেষ্টমেণ্ট কৰি আছে। আপোনালোকে মোৰ স্ক্ৰীনত দেখা পাইছে তেখেতৰ ষ্টক ইনভেষ্টমেণ্ট টোটেল হৈছে 1,15,000 আৰু আজিৰ ডেটত তেখেতৰ প্ৰফিট হৈছে 4,743 rupees। স্লাইড প্ৰফিট আপোনালোকে দেখা পাইছে। তেখেতে আমাৰ পৰা জানিব বিচাৰিছে যে কোনবোৰ ষ্টক তেখেতে লং টাৰ্মত ৰাখিব আৰু কোনবোৰ ষ্টক তেখেতে শ্বৰ্ট টাৰ্মত চেল কৰি ওলাই যাব আৰু কোনবোৰ ষ্টক তেখেতে নতুনকৈ এড কৰিব, কাৰণ তেখেতে 10,000 to 20,000 পাৰ মান্থ ষ্টকত ইনভেষ্ট কৰিবলৈ বিচাৰিছে। আহকচোন আমি তেখেতৰ পোৰ্টফলিঅ চাওঁ আৰু এই পোৰ্টফলিঅ'ত কি শুধৰণি কৰিব পাৰি আমি তেখেতক আমাৰ মন্তব্য জনাওঁ। আৰু আপোনালোকেও যদি তেখেতক ষ্টক মাৰ্কেটত ইনভেষ্টমেণ্ট কৰাত সহায় কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব পাৰিব। তাৰ পৰা তেখেতে নিশ্চয় হেল্প পাব। তেখেতৰ প্ৰথম কোম্পানীটো হ'ল ICICI বেংক, যিটো এটা বেংকিং ছেক্টৰৰ কোম্পানী। আমি আমাৰ আগৰ ভিডিঅ'বোৰত বহুবাৰ কৈছোঁ যে পাব্লিক ছেক্টৰ বেংক লং টাৰ্মৰ কাৰণে বৰ এটা ভাল নহয়। আপোনালোকে যদি বেংক ছেক্টৰত ইনভেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে ল' ৰিস্কত এটা মডাৰেট প্ৰফিট পাব আৰু প্ৰাইভেট ছেক্টৰ বেংক আপোনালোকে চিলেক্ট কৰিব লং টাৰ্মৰ কাৰণে, তেতিয়াহ'লে আপুনি নিশ্চয় প্ৰফিট পাব। ICICI, HDFC, কোটাক মহিন্দ্ৰা আৰু এক্সিছ এই চাৰিটা প্ৰাইভেট ছেক্টৰ বেংকে ভাল প্ৰদৰ্শন কৰি আহি আছে আৰু মই ভাবোঁ এই চাৰিটা কোম্পানী অহা দিনতো ইনভেষ্টৰক ভাল প্ৰফিট জেনেৰেট কৰি দিব। আপুনি অলৰেডি প্ৰফিটত আছে। 13,800 ইনভেষ্ট কৰিছিল, এতিয়া হৈছে 18,000। গতিকে ICICI এতিয়া অলমষ্ট 909 ৰুপিছত ট্ৰেড কৰি আছে। আপুনি কণ্টিনিউ কৰক। অল টাইম হাইট আছে। এতিয়া নতুনকৈ এভাৰেজ নকৰিব। পিছত আকৌ যদি আপুনি সুবিধা পায় তেতিয়াহ'লে এভাৰেজ ডাউন কৰিবলৈ ট্ৰাই কৰিব। নেক্সট কোম্পানীটো হ'ল ডিভিছ লেব। এইটো এটা লাইফ ছায়েন্স ফাৰ্মাচিউটিকেল কোম্পানী, যিটো কোম্পানী যোৱা দুটা কোৱাৰ্টাৰত প্ৰফিট বৰ এটা ভাল জেনেৰেট কৰিব পৰা নাই কাৰণে অকণমান ডিছকাউণ্ট প্ৰাইজত আপোনালোকে পাই আছে। যদি আপোনালোকে এই কোম্পানীটো 3,350 ৰুপিছৰ পৰা 3,600ৰ ভিতৰত কিনিবলৈ পায়, আপোনালোকে আপোনাৰ পোৰ্টফলিঅ'ত লং টাৰ্মৰ কাৰণে এড কৰি গৈ থাকিব পাৰে। শ্বৰ্ট টাৰ্মত একো ক'ব নোৱাৰি, শ্বৰ্ট টাৰ্মত হয়তো আকৌ টাইম ল'ব পাৰে। গতিকে যিসকলে লং টাৰ্মত লাইফ ছায়েন্স কোম্পানীত ইনভেষ্ট কৰিব বিচাৰে তেখেতসকলে ডিভিছ লেব এতিয়াও আপোনালোকৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰিব। নেক্সট কোম্পানীটো হ'ল বিৰলাছফ্ট। এইটো এটা ছফ্টৱেৰ কোম্পানী, মিড কেপ ছফ্টৱেৰ কোম্পানী। আপুনি যদি বিৰলা কেপত ইনভেষ্ট কৰিব এতিয়াও বিচাৰে তেতিয়াহ'লে 300ত এটা ছাপৰ্ট আছে। এইটো এটা ভাল মিড কেপ কোম্পানী হয়। আপুনি এতিয়া অকণমান লছত আছে কাৰণ আপোনাৰ বাইং প্ৰাইচ অলপ ওপৰত কিনা গৈছে, কিন্তু কোনো কথা নাই। আপুনি যদি লং টাৰ্মৰ কাৰণে থাকিব বিচাৰে তেতিয়াহ'লে আপুনি থাকিব পাৰে। আন মিড কেপ কোম্পানী যেনেকুৱা LTTS,
এইবোৰ কোম্পানীটো আপুনি নজৰ দিব পাৰে। নেক্সট কোম্পানীটো হ'ল টেক মহিন্দ্ৰা, এটা লাৰ্জ IT কোম্পানী। অলমষ্ট আপুনি প্ৰফিটত আছে এতিয়া। IT কোম্পানী আপুনি যদি ইনভেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে ইনফোচিছ, উইপ্ৰো, TCS আৰু টেক মহিন্দ্ৰা এই কেইটা কোম্পানীত আপুনি যিকোনো এটা কোম্পানীতে ইনভেষ্টেড থাকিব পাৰে। আপুনি টেক মহিন্দ্ৰাত আছে গতিকে আপুনি কণ্টিনিউ কৰিব পাৰে, কিন্তু ইনফোচিছ আৰু TCSৰ গ্ৰোথ টেক মহিন্দ্ৰা আৰু উইপ্ৰো আৰু HCL টেক এই তিনিটা কোম্পানীতকৈ বেছি ভাল। যদি আপুনি টেক মহিন্দ্ৰা ভাল পাইছে তেতিয়াহ'লে টেক মহিন্দ্ৰাত কণ্টিনিউ কৰক। আৰু যদি আপুনি বিচাৰে যে মই ইনফোচিছ বা TCS এটা নতুন IT মোৰ পৰ্টফলিঅ'ত এড কৰিব বিচাৰোঁ তেতিয়াহ'লে আপোনালোকে লাহে লাহে ইনফোচিছ বা TCSৰ যিকোনো এটা কোম্পানীত এতিয়া ডিছকাউণ্টত পাই আছে, আপুনি এড কৰিব পাৰিব। কিন্তু মনত ৰাখিব এতিয়া শ্বৰ্ট টাৰ্মত লাৰ্জ কেপ IT কোম্পানী ভাল প্ৰফিট আপোনাক দিব নোৱাৰে, কাৰণ USত এতিয়া ৰিচিশ্যন হোৱাৰ ভয়ত IT কোম্পানীৰ ডিমাণ্ড কমি গৈছে। গতিকে লাৰ্জ IT কোম্পানী আপুনি কিনিবলৈ নিশ্চয় টাইম পাব। লাহে লাহে দুই এটাকৈ আপুনি আপোনাৰ পৰ্টফলিঅ'ত এড কৰি গৈ থাকিব পাৰে। নেক্সট কোম্পানীটো হ'ল HDFC। আমি আগতে কৈ আহিছোঁ ICICI বেংক, HDFC আপোনাৰ দুটাই আছে। আপুনি যদি বিচাৰে দুটা কোম্পানীয়ে আপুনি ৰাখিব পাৰে। আৰু যদি লং টাৰ্মত আপুনি ভাবে যে মই যিকোনো এটা কোম্পানীহে ৰাখিম, কাৰণ এখন ডাইভাৰ্চিফাইড পৰ্টফলিঅ'ত একেটা ছেক্টৰতে দুটা বা তিনিটা কোম্পানী থাকিলে হয়তো আপুনি বেলেগ ছেক্টৰত ইনভেষ্ট কৰিবলৈ সুবিধা নাপাব পাৰে, কাৰণ সকলোৰে হাতত ইমান পইচা নাথাকে যে চব কোম্পানী কিনি ল'ব। যদি বিচাৰে আপুনি যিকোনো এটা কোম্পানী ৰাখি এটা কোম্পানীৰ পৰা ওলাই যাব পাৰে। গতিকে HDFC, ICICI আপুনি যিকোনো এটাত ইনভেষ্ট থাকি এটা শ্বৰ্ট টাৰ্মত বিচাৰিলে আপুনি ওলাই যাব পাৰিব। আৰু যদি দুটাই ৰাখিব বিচাৰে তেতিয়াহ'লে ৰাখিব পাৰিব। নেক্সট কোম্পানীটো হ'ল ফাৰ্ষ্ট চ'ৰ্চ চলিউশ্যন। এইটো এটা IT ছাৰ্ভিচ কোম্পানী। মই আগত কৈ আহিছোঁ যে মিড কেপ IT কোম্পানীত যদি আপুনি ইনভেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে ফাৰ্ষ্ট চ'ৰ্চ চলিউশ্যন আছেই। তাৰ উপৰিও LTI আৰু LTTS এই দুটা কোম্পানী বহুত ভাল কোম্পানী, এতিয়া ডিছকাউণ্ট প্ৰাইজত ট্ৰেড হৈ আছে। আপোনালোকে যদি লং টাৰ্মত ইনভেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে ফাৰ্ষ্ট চ'ৰ্চ চলিউশ্যনো ভাল কোম্পানী হয়। তথাপিতো LTI আৰু LTTS ইয়াতকৈ ভাল কোম্পানী। গতিকে আপুনি লং টাৰ্মৰ কাৰণে LTI বা LTTS এই কোম্পানী আপুনি আপোনাৰ পৰ্টফলিঅ'ত এড কৰিব পাৰে। ফাৰ্ষ্ট চ'ৰ্চ চলিউশ্যন আপুনি অলৰেডি প্ৰফিটত আছে, গতিকে কণ্টিনিউ কৰক। আৰু যদি ছাপৰ্ট আপুনি জানিব বিচাৰে তেতিয়াহ'লে 98 ৰুপিজ এটা ছাপৰ্ট আছে, তাত পালে আপুনি আকৌ এড কৰিব পাৰিব। নেক্সট কোম্পানী হ'ল আপোনাৰ ইকুইটাছ স্মল ফাইনেন্স কোম্পানী। এইটো এটা বেংকিং স্মল ফাইনেন্স বেংক ছেক্টৰৰ কোম্পানী হয়। আপুনি অলৰেডি প্ৰফিটত আছে। 6,600 ৰুপিজ আপুনি ইনভেষ্ট কৰিছিল, এতিয়া 7,425 হৈছে, গতিকে আপুনি কণ্টিনিউ কৰক। নেক্সট এটা কোম্পানী হ'ল এডছপ ৰিটেইল। আপুনি হয়তো এইটো নতুনকৈ এড কৰিছে আপোনাৰ পৰ্টফলিঅ'ত। এই কোম্পানীটোৰ ছাপৰ্ট আছে 65 ৰুপিজ আৰু 65 to 70 ৰুপিজৰ ভিতৰত আপুনি যদি লং টাৰ্ম বা শ্বৰ্ট টাৰ্ম যিকোনো টাইপতে আপুনি ইনভেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে কৰিব পাৰে। এটা ভাল স্মল কেপ কোম্পানী, এই ডিষ্ট্ৰিবিউটৰৰ কাম কৰে, গতিকে আপুনি কণ্টিনিউ কৰিব পাৰে। যদি আপুনি শ্বৰ্ট টাৰ্মত ওলাব বিচাৰে তেতিয়াহ'লে 65 to 100 ৰুপিজৰ ভিতৰত আপুনি ওলাই যাব পাৰিব। 65ত কিনি 100 বা 98 ৰুপিজৰ ভিতৰত যদি আপুনি চেল কৰিব বিচাৰে চেল কৰিব পাৰিব। আৰু যদি লং টাৰ্ম থাকিব বিচাৰে লং টাৰ্মৰ কাৰণেও এটা ভাল কোম্পানী। নেক্সট আপোনাৰ কোম্পানী হ'ল IEX, ইণ্ডিয়ান এনাৰ্জি এক্সচেঞ্জ।
চ' এইটো এটা পাৱাৰ ছেক্টৰ কোম্পানী। ই পাৱাৰ এক্সচেঞ্জৰ কাম কৰে। ইয়াৰ ছাপোৰ্ট হ'ল 150 rupees to 163। বহুদিনৰ পৰা 150 to 163 rupeesত ট্ৰেড হৈয়ে আছে। গতিকে আপুনি এই ৰেঞ্জত আপুনি যদি বিচাৰে তেতিয়াহ'লে আকৌ এড কৰিব পাৰে। মনত ৰাখিব, যেতিয়া এই কোম্পানীটো 163 ওপৰত ট্ৰেড কৰিবলৈ ল'ব তেতিয়াহ'লে আপুনি এটা ভাল প্ৰফিট 210 220 লৈকে যোৱা দেখা পাব। আৰু শেষৰ আপোনাৰ কোম্পানী হ'ল এটা পেনী ষ্টক, বিশ্বৰাজ চুগাৰ। এইটো এটা চুগাৰ কোম্পানী। গতিকে এটা পেনী ষ্টকত আপুনি অকণমান পইচা ইনভেষ্ট কৰিছে, ঠিকে আছে। পেনী ষ্টকত বহুত বেছি পইচা ইনভেষ্ট কৰাটো এটা হাই ৰিস্কি হয়, আৰু কিছুমান ইনভেষ্টৰে পেনী ষ্টকত ইনভেষ্ট কৰি ভাল পায়। চ' তেখেতসকলে 10টা পেনী ষ্টক যদি চিলেক্ট কৰে তেতিয়াহ'লে 2 বা 3টা পেনী ষ্টকত হয়তো তেখেতক বহুত বেছি প্ৰফিট দিব, কিন্তু 7টা পেনী ষ্টক হয়তো নচলিব। গতিকে আপুনি এটা পেনী ষ্টক লৈছে আপোনাৰ পৰ্টফলিঅ'ত, ঠিকে আছে, আৰু ইনভেষ্টমেণ্ট এমাউণ্টটো কম। গতিকে এইটো এটা 341 crore মাৰ্কেট কেপৰ কোম্পানী, আৰু এয়াৰ্নিং প্ৰফিটো নিগেটিভৰ পৰা এতিয়া পজিটিভ হৈছে। যোৱা কেইটামান কোৱাৰ্টাৰ আগত নিগেটিভ আছিল, আৰু লাষ্ট 2টা কোৱাৰ্টাৰত এতিয়া পজিটিভত প্ৰফিট জেনেৰেট কৰি দি আছে। গতিকে আপুনি কণ্টিনিউ কৰিব পাৰে। প্ৰমোটাৰ হোল্ডিঙো ভাল, লাহে লাহে প্ৰমোটাৰ হোল্ডিং ইনক্ৰিজ কৰি আছে। গতিকে এই কোম্পানীটো আপুনি কণ্টিনিউ কৰিব পাৰে। যদি আপুনি মিড কেপ চুগাৰ কোম্পানী বিচাৰিছে তেতিয়াহ'লে বলৰামপুৰ চেনি এটা ভাল কোম্পানী, তাতো আপুনি ইনভেষ্ট কৰিব পাৰে। কিন্তু যিহেতু EV ছেক্টৰৰ ডিমাণ্ড লাহে লাহে বাঢ়ি অহা দেখা গৈছে, তেতিয়াহ'লে তাৰ পৰা আমি ক'ব পাৰোঁ যে বহুত লং টাৰ্মত আমি চুগাৰ ছেক্টৰ কোম্পানীবোৰ কেনেকুৱা চলিব হয়তো এতিয়া সঠিককৈ ক'ব পৰা নাযায়, কিন্তু শ্বৰ্ট টাৰ্মৰ কাৰণে আপুনি বলৰামপুৰ চেনি আপোনাৰ পৰ্টফলিঅ'ত এড কৰিব পাৰে। আপোনাৰ পৰ্টফলিঅ'ত এইকেইটা কোম্পানী আছিলে, গতিকে মোৰ মন্তব্য জনালোঁ। আপোনালোকে যদিও এই পৰ্টফলিঅ'খন চাই কিবা আপোনাৰ পৰামৰ্শ দিব বিচাৰে তেতিয়াহ'লে দিব পাৰে। মই ক'ব বিচাৰোঁ যে আপোনাৰ পৰ্টফলিঅ'ত এতিয়াও FMCG কোম্পানী নাই। টাটা কনজিউমাৰ প্ৰডাক্ট এটা ভাল FMCG কোম্পানী, আৰু এতিয়া লাহে লাহে ডিছকাউণ্ট হৈ আছে। আপুনি 750 বা 775 rupeesত যদি টাটা কনজিউমাৰ প্ৰডাক্ট পায় তেতিয়াহ'লে লাহে লাহে আপুনি আপোনাৰ পৰ্টফলিঅ'ত এড কৰিব পাৰে। IT কোম্পানী আছেই, বেংকিং ছেক্টৰ আছেই, বাকী পাৱাৰ ছেক্টৰ আছে, বাকীবোৰ প্ৰায় আছে, কিন্তু আপোনাৰ FMCG ছেক্টৰ নাই। আপুনি FMCG টাটা কনজিউমাৰ প্ৰডাক্ট নাইবা উইলমাৰ যিটো AWL, সেইটো যদি আপুনি ডিছকাউণ্ট প্ৰাইজত পায় সেই কোম্পানীটো আপুনি এড কৰিব পাৰিব। চ' এইখিনিয়েই মোৰ মন্তব্য। ধন্যবাদ। যদি আমাৰ ভিডিঅ' চাই আপোনালোকে উপকৃত হৈছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব, আৰু যিসকলে প্ৰথমবাৰ এই চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰি দিব।